राज्य पुनः धाराषार बरखुण सम्भावना चौबीस घंटार भर उत्तर पूब धुमुहार बरखुण सम्भावना आज आठाश उन्त्रीस मार्च उत्तर पूब भिन्न स्थान मजलिया बरखुण सम्भावना आंचलिक बतर विज्ञान केन्द्र यह आगजाननी त्रिश मार्च उत्तर पूर्वांचल राज्य किसु किसु ठाईत विजुली ढेरेकणिर धाराषार बरखुण हर सम्भावना आए यह बतर आगलि बतरा आम आंचलिक बतर विज्ञान केन्द्र उद्योग ये तथ्य आम राज्य पुनः धाराषार बरखुण सम्भावना आए चौबीस घंटार भरते उत्तर पूब धुमुहार बरखुण सम्भावना प्रकाश पासे आठाश उन्त्रीस मार्च उत्तर पूब भिन्न स्थान मजलिया बरखुण सम्भावना आए आंचलिक बतर विज्ञान केन्द्र ये आगजाननी जारी कर त्रीस मार्च उत्तर पूर्वांचल राज्य किसु किसु ठाईत विजुली ढेरेकणिर धाराषार बरखुण हर सम्भावना आए। तो डेवन में हम लोग एक्सपेक्ट कर रहे हैं अरुणाचल प्रदेश असम और मेघालय के अधिकांश स्थानों में हल्की से मध्यम स्तर की वर्षा होने की प्रबल संभावना है। वहीं नागालैंड मणिपुर मिजोरम और त्रिपुरा के कुछ स्थानों में हल्की से मध्यम स्तर की वर्षा होने की प्रबल संभावना है। डे टू की बात करें तो डे टू में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश के कुछ स्थानों में हल्की से मध्यम स्तर की वर्षा होने की प्रबल संभावना है। वहीं असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के कुछ स्थानों में हल्की से मध्यम स्तर की वर्षा होने की प्रबल संभावना है। डे थ्री और डे फोर की बात करें तो हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के कुछ स्थानों में हल्की से मध्यम स्तर की वर्षा होने की प्रबल संभावना है। इसी तरह से डे फाइव में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम मेघालय के अनेक स्थानों में हल्की से मध्यम स्तर की वर्षा होने की प्रबल संभावना है। वहीं नागालैंड मणिपुर मिजोरम और त्रिपुरा के कुछ स्थानों में हल्की से मध्यम स्तर की वर्षा होने की प्रबल संभावना है। अमेरिकार बाल्टीमोर शहरत अघटन जहाजर खुंदात भांगी पड़े फ्रांसिस स्कॉट की नामर ब्रिज खन स्थानीय समय मते प्राय डेढ़ बजा संघटित है यह दुर्घटना। তিনিশ মিটার দীর্ঘর এই জাহাজখন শ্রীলঙ্কার কলম্বো গৈ থকা সময়তে ব্রিজখন খুন্দা পড়ার ফলত বাগরি পড়ে দলংখন দলং ভাঙি পড়ার ফলত বিশ জনক শ্রমিক পাতা পস্কো নদীত পড়ে যাওয়ার সন্দেহ করা হয়েছে। অবশ্যই জাহাজখন থাকা পাইলট দুজনকে ধরে সকল ক্রু সদস্য হতাহত হওয়া নাই বলেও তথ্য আছে। এখন দলং দেখো যখন দলং এনে ধরনের ভাঙি চুরমার হয়ে গেল হঠাৎ আর অকস্মাৎ এই ঘটনা হয়ে গেল এখন জাহাজে খুন্দা মারিলে তার ফলতে এই দলংখন ভাঙি চুচুরময় হয়ে পড়ে আর পানির হতে বিলীন হয়ে গেল। ইয়া আমেরিকার বাল্টিমোরর ঘটনা কলম্বোলে আহি থাকা এখন জাহাজর খুন্দা লাগিল আর সেই খুন্দার ফলতে জহি খহি গেল এই দলংখন। সুপার প্রাইমত এবার বিগ ইস্যু দুহাজার ছাব্বিশ চনের পাশত কংগ্রেসত না থাকিব কোনো হিন্দু আনহাতে বত্রিশের পাশত মুসলমানও না থাকিব কংগ্রেসত। ডিব্রুগড় বিজেপির যোগদান কার্যসূচীত অংশগ্রহণ করে কংগ্রেসের ভবিষ্যৎ সন্দর্ভত তাৎপর্যপূর্ণ মন্তব্য করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ধুবুরীর বাদে তেরখন আসনতেই জয়লাভ করব বলে পুনৰ দাবি করলে মুখ্যমন্ত্রী। বত্রিশলৈকে কেবল রাজীব ভবনের রুম কেটাহে থাকিব কিন্তু বহিবলৈ কোনো না থাকিব তাত মানুহ না থাকিব কংগ্রেসত। বত্রিশত সম্পূর্ণরূপে কংগ্রেস ধ্বংস হয়ে যাব বলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সদরি করেছে। ভূপেন বরা সন্দর্ভত মন্তব্য প্রদান করেছিল সেই মন্তব্যর এদিন পাছতে আজি আকো এবার কংগ্রেস সন্দর্ভত মুখ্যমন্ত্রীর মন্তব্য। ইয়া মুখ্যমন্ত্রী কৈছে যে দুহাজার ছাব্বিশলৈকে কংগ্রেসত কোনো এজন হিন্দু না থাকিবগৈ, দুহাজার বত্রিশলৈকে কংগ্রেসত কোনো এজন মুসলমান না থাকিবগৈ আর প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রতি আকৃষ্ট হয়ে সকলে আহিব কেবল বিজেপিলৈ। ইতিমধ্যে তেতিয়া তেওঁ আচৰিত হৈছিল যেতিয়া জিলা পৰ্যায়ৰ সভাপতি কংগ্ৰেছ ত্যাগ কৰিলে, পাঁচজনকৈ বিধায়কে কংগ্ৰেছ ত্যাগ কৰিলে, দুজনকৈ কাৰ্যকৰী সভাপতিয়ে কংগ্ৰেছ ত্যাগ কৰিলে, তাত তেওঁ আচৰিত হৈছিল। এটা সময়ত তেওঁ নিজেও কংগ্ৰেছত আছিল কিন্তু তেওঁ কাহানিও কল্পনা কৰা নাছিল যে কংগ্ৰেছৰ এনে শোচনীয় অৱস্থা হ'ব পাৰে বুলি। জিলা পৰ্যায়ৰ সভাপতি এজনে যে কংগ্ৰেছ দল বাদ দিব পাৰে, পাঁচজনকৈ বিধায়কে যে একেলগে কংগ্ৰেছ দল বাদ দিব পাৰে অথবা দুজনকৈ কাৰ্যকৰী সভাপতি যে হঠাৎ এনেধৰণে কংগ্ৰেছ দল বাদ দিব পাৰে তাহানিও তেওঁ কংগ্ৰেছত থকাৰ সময়তো কল্পনা কৰা নাছিল। কিন্তু সেয়া মাত্ৰ হৈছে নৰেন্দ্ৰ মোদীৰ বাবে। নৰেন্দ্ৰ মোদীক ভাল পায়, সকলোৱে নৰেন্দ্ৰ মোদীৰ প্ৰতি ধাৱমান হোৱা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দাবী কৰে। এটা কথা কৈছোঁ যে কংগ্ৰেছত কোনো হিন্দু সম্প্ৰদায়ৰ মানুহ
2026 লৈকে নাথাকে গৈ আৰু 2032 লৈকে মুছলমান সম্প্ৰদায়ৰ মানুহো নাথাকে গৈ গতিকে আমি জি ধৰণে একেদিন আপোনালোকে লক্ষ্য কৰিছে নে নাই জিটো হারত কংগ্রেসি মানুহে যোগদান কৰিছে এতিয়া ৰাজীৱ ভৱনত বহিবৰ কাৰণে ৰুম থাকিব মানুহ নাথাকিব এনেকুৱা এটা পৰিবেশত অসমখন গৈ আছে আৰু এটো আজি পৰিবেশ মোদীজী প্ৰধানমন্ত্ৰী হোৱাৰ পিছতে আৰু তীব্ৰতৰ হ'ব আৰু 2032 লৈকে শেষে হৈ যাব কংগ্ৰেছ দল মই তেনেকে ভাবো আৰু আজি যোগদানটো মই আশা কৰাতকৈ বৰ্তমান অসমত যোগদান বহুত ভাল কৰি চলিছে ময়ো কংগ্ৰেছত আছিলোঁ জিলা কংগ্ৰেছৰ সভাপতিয়ে যে দল এৰিব পাৰে সেইটো এতিয়াও আমি ধাৰণাই কৰিব পৰা নাছিলোঁ দলৰ দুজনকৈ ষ্টেট কাৰ্যকৰী সভাপতিয়ে দল এৰিব পাৰে তাক আমি ভবাই নাছিলোঁ চাৰি পাঁচজনকৈ বিধায়কে একেলগে দল এৰিব পাৰে তাক আমি ভাবিব পৰা নাছিলোঁ আগত এইটো কেতিয়াও সম্ভৱেই নাছিল কিন্তু আজি মোদীজীৰ নেতৃত্বই অসম্ভৱকো সম্ভৱ কৰিছে ইফালে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালৰ মনোনয়ন পত্ৰ দাখিলৰ পিছতে সন্ধিয়া বিজেপিৰ যোগদান কাৰ্যসূচী মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিজেপিত যোগদান কৰে বিভিন্ন দল সংগঠনৰ লগতে কংগ্ৰেছৰ নেতাকৰ্মীসকলে যোগদানৰ পিছত মুখ্যমন্ত্ৰীয়ে কয় যে তেওঁ ভবাতকৈ বহুলোকে যোগদান কৰিছে বিজেপিত প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতি মানুহৰ অদ্ভুত সঁহাৰি আছে বাবেই এনেদৰে যোগ দিছে বিজেপিত কেইবাজনো কংগ্ৰেছী বিধায়ক কাৰ্যকৰী সভাপতি তথা প্ৰাক্তন মন্ত্ৰী সাংসদ বিজেপিলৈ আহিব বুলি কেতিয়াও ভবাই নাছিল বুলি ব্যক্ত কৰি মুখ্যমন্ত্ৰীয়ে কয় যে এয়া সম্ভৱ হৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ব্যক্তিত্ব আৰু কৰ্মৰ বাবে বিভিন্ন অৰাজনৈতিক আৰু ৰাজনৈতিক ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে মই সকলোকে ভাৰতীয় জনতা পাৰ্টীলৈ আদৰণি জনাইছো আৰু সকলোৰে প্ৰচেষ্টাত আমি অসমক আগুৱাই লৈ যোৱাৰ যি সংকল্প সেই সংকল্পত আমি সকলোৱে একেলগে কাম কৰিম নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত আমি শক্তিশালী কৰিম আৰু আজিৰ যোগদানটো মই আশা কৰাতকৈ বৰ্তমান অসমত যোগদান বহুত ভাল কৰি চলিছে ময়ো কংগ্ৰেছত আছিলোঁ জিলা কংগ্ৰেছৰ সভাপতিয়ে যে দল এৰিব পাৰে সেইটো এতিয়াও আমি ধাৰণাই কৰিব পৰা নাছিলোঁ দলৰ দুজনকৈ ষ্টেট কাৰ্যকৰী সভাপতিয়ে দল এৰিব পাৰে তাক আমি ভবাই নাছিলোঁ চাৰি পাঁচজনকৈ বিধায়কে একেলগে দল এৰিব পাৰে তাক আমি ভাবিব পৰা নাছিলোঁ আগত এইটো কেতিয়াও সম্ভৱেই নাছিল কিন্তু আজি মোদীজীৰ নেতৃত্বই অসম্ভৱকো সম্ভৱ কৰিছে ছুপাৰ প্ৰাইমত এবাৰ দিব বিচাৰিছোঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিচৰা প্ৰাৰ্থীসকলৰ সম্পত্তিৰ তালিকা প্ৰথমে সৰ্বানন্দ সোণোৱালৰ সম্পত্তিৰ মূল্য আমি আপোনালোকক জনাব বিচাৰিছোঁ ডিব্ৰুগড়ৰ তেওঁ বিজেপি প্ৰাৰ্থী আৰু সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,25,00,000 টকা লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ মূল্য 92,20,000 টকা আৰু 70,87,000 টকা আজি মনোনয়ন পত্ৰত দাখিল কৰা শপতনামাত এই তথ্য প্ৰদান কৰিছে প্ৰাৰ্থীকেইজনে ইফালে ডিব্ৰুগড়ৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 25,11,472 টকা লুৰিণৰ স্থাৱৰ সম্পত্তি হিচাপে আছে 9,20,000 টকা কাজিৰঙা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কীৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ পৰিমাণ ক্ৰমে 8,00,000 টকা আৰু 37,60,172 টকা কাজিৰঙাৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ নগদ ধন আছে 89,531 টকা শপতনামা তেওঁলোকে দাখিল কৰিছে মনোনয়ন পত্ৰৰ লগত আৰু সেই শপতনামাত তেওঁলোকে নিজৰ সম্পত্তিৰ পৰিমাণ উল্লেখ কৰিছে ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 3,11,20,000 যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 2,25,00,000 টকা লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ মূল্য 92,70,000 টকা আৰু অস্থাৱৰ সম্পত্তিৰ মূল্য হৈছে 70,87,000 টকা আজি মনোনয়ন পত্ৰত দাখিল কৰা শপতনামাত এই তথ্য প্ৰদান কৰিছে প্ৰাৰ্থীকেইজনে ইফালে ডিব্ৰুগড়ৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 25,11,472 টকা লুৰিণৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 9,20,000 টকা কাজিৰঙা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কীৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ পৰিমাণ ক্ৰমে 8,00,000 টকা আৰু 37,60,172 টকা কাজিৰঙাৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ নগদ ধন আছে 89,531 টকা
এবাৰ দুলু আহমেদৰ বিৰুদ্ধে বৰপেটা থানাত এজাহাৰ দাখিল কৰিলে হিন্দু সুৰক্ষা সেনাই। জনপ্ৰতিনিধিক গৰু ছাগলীৰ লগত তুলনা কৰিছিল দুলু আহমেদে। বৰপেটা লোকসভা সমষ্টিত নিৰ্দলীয় প্ৰাৰ্থী ৰূপে অৱতীৰ্ণ হ'ব দুলু আহমেদ। অপমানজনক, বিতৰ্কিত তথা আপত্তিজনক মন্তব্য কৰা দুলু আহমেদক গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্বাচন আয়োগক দাবী উত্থাপন কৰিছে হিন্দু সুৰক্ষা সেনাই। দুলু আহমেদ নামৰ মানুহজনে তেখেতে বৰপেটা লোক সমষ্টিৰ পৰা তেওঁ নিৰ্বাচন খেলিব আৰু তেখেতে বিভিন্ন প্ৰচাৰ সভা চলাই আছে। যোৱাকালি কলকাতাত যিখন প্ৰচাৰ সভা চলাইছিলে তাতে আমাৰ ধৰ্মীয়ৰ ওপৰত আঘাত হানিছে আৰু তেখেতে যিজন ৰাইজে বিবেচনা কৰি এম এল এ মন্ত্ৰী পঠায় সেই এম এল এ মন্ত্ৰী গৰু ছাগলীৰ লগত তুলনা কৰিছে, সেয়ে আমি হিন্দু ৰক্ষা সেনাই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। আজি আমি এই দেউলৰ মাজতে বৰপেটা ৰোড আৰক্ষী চকীত আহি কিনে আমি এখন এফ আই আৰ দাখিল কৰিলোঁ হিন্দু ৰক্ষা সেনা অসমে, আৰু আমি অনতি পলমে দুলু আহমেদক গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেখেতৰ নিৰ্বাচন আয়োগে তেখেতৰ বিৰুদ্ধে মানে কি উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু আমি হিন্দু সুৰক্ষা সেনা অসমে দুলু আহমেদক এনেধৰণৰ কোনো মন্তব্যৰ পৰা বিৰত থকাৰ কাৰণে আমি সকীয়াই দিলোঁ। আজি এফ আই আৰ দিলোঁ আমি বৰপেট সদৰ থানা বৰপেট আৰক্ষী চকীত। নির্বাচন আহিছে, সেয়েহে রাজনৈতিক নেতার মুখ চুপতিও বাড়িছে। এবার কংগ্রেসক কটাক্ষ বিধায়ক করিমউদ্দিন বরভূঁয়ার। মুখ্যমন্ত্রীরে ভূপেন বরার সম্পর্ক আগরে পড়ায় ভাল, এটা নির্বাচনের সময়তো বেয়া হব নালাগে। নির্বাচনের পাছতেই বিজেপিতে যাব ভূপেন বরা। দিন বার ঠিক হয়ে আছে, আমি বরযাত্রী হিসাবে থাকিম। বিজেপিতে আছে ভূপেন বরার আত্মা। মুখ্যমন্ত্রী আর ভূপেন বরাই চলাই আছে কংগ্রেস বিজেপি। মুখ্যমন্ত্রী বিচরা ধরনেই প্রতিটি সমষ্টিত প্রার্থী প্রক্ষেপ করেছে। বাদ পড়া নাই বরপেটা, করিমগঞ্জ, শিলচরও। গৌরব প্রদ্যুতক বাদ দিয়ে সকল সিএমএ বাছনি করা। মুখ্যমন্ত্রীর বিরুদ্ধে ভূপেন বরাই গোচর রুজু করব নয়। এয়া এআইইউডিএফর বিধায়ক করিমউদ্দিন বরভূঁয়ার বিস্ফোরণ। আর ভূপেন বরা আর মুখ্যমন্ত্রীক এটা মুদ্রার ইপিঠি সিপিঠি আখ্যা দিলে করিমউদ্দিন বরভূঁয়ায়। এতিয়া কব নিদিয়ে যাবতো ফাইনেল, সেইকাৰণে চি এমে ক'লে। কাৰণ চি এমে কেইদিনৰ পৰা কৈ আছে কংগ্ৰেছী মানুহ অমুক আহিব, তমুক আহিব, ফ্ৰেণ্ড আহিব, সঁচা হৈ আছে। এতিয়া তেওঁৰ কথাটো যেতিয়া কেছ কৰিব চি এমৰ বিৰুদ্ধে তেতিয়া গম পাম কেছ কৰিছে, নহ'লেতো এনেই কৈ থাকিব। চাওক, ৱৰ্কিং প্ৰেচিডেণ্ট দুজন যোৱাৰ পিছত প্ৰেচিডেণ্ট যোৱাটো আৰু স্বাভাৱিক প্ৰক্ৰিয়া, এইটো প্ৰক্ৰিয়াই থিয়ৰি। লেফ্ট ৰাইট দুজন গুচি গ'ল, কমলাক্ষ আৰু আমার রানা গোস্বামী ডাঙরিয়া। এতিয়া তেওঁৰ বাড়িতে যাব ডেটও চাগে ফিক্স কৰিছে কিবা। পার্লামেন্ট ইলেকশনত মুখ্যমন্ত্রীর মতে কামখিনি করার পিছতে যাব, আগত না যায়। টিকেট মুখ্যমন্ত্রীর মতে ভূপেন বরাই দিছে, ভূপেন বরার মতে দিয়া নাই তো। আপনি চাক দীপায়নক কোনে চিনি পায়, শিলচর সূর্যকান্ত অমুক তমুক, কংগ্রেসের ক্যান্ডিডেট কেজনের নাম কোকসুন আপনি, গৌরব গগৈ আর প্রদ্যুৎ বরদলৈ বাদ দি, নয় জানো। এই কারণে মানে রাইজর মাজত একটা সন্দেহর সৃষ্টি হয়েছে। এই ভূপেন বরাই গোটে বিজেপির হাতত, মুখ্যমন্ত্রীর হাতত লোকসভা ইলেকশনটু দুইটা একটা সিট বাদ দি, মানে তেওঁলোকে ইউডিএফর লগত যুজা সিটখিনি বাদ দি আৰু গৌরগুড়ির সিট, চারিটা সিট, এটা যোরহাট, এটা নগাঁও, এটা ধুবুরী, এটা করিমগঞ্জ, এই চারিখন আসন বাদ দি গোটে কেটা ভূপেন বরাই মুখ্যমন্ত্রীর হাতত গোটাই দিয়েছে, ওয়ার্কওভার দিয়ে দিয়েছে। ডেট ফিক্স যেতিয়া আৰু আমি কি করি, মেরেজের ডেট ফিক্স হয়ে গেল। এতিয়া চাওক ইলু ইলু চলি আছে ইমান দিনৰ পৰা, এতিয়া এইটো আনুষ্ঠানিকতা হ'ব, বাকী আজিলে হৈ যাব, বেলেগ কথাটো একো নাই। পলিটিকেল চুপতি অব্যাহত আছে। এবাৰ কংগ্ৰেছক কটাক্ষ কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। বংশবাদৰ বাবে কংগ্ৰেছৰ এই অৱস্থা হোৱা বুলি তেওঁ পুনৰ সদৰি কৰে। গৌৰৱ গগৈয়ে পেৰাচুটেৰে আৰম্ভ কৰিছে ৰাজনীতি। নীলা তেজৰ প্ৰভাৱৰ বাবে কংগ্ৰেছৰ এই অৱস্থা, নীলা তেজ থকাসকল কংগ্ৰেছত থাকিব, জয়ন্ত মল্ল বৰুৱাৰ এই বক্তব্য। লণ্ডন আমেৰিকাত থকা ৰান্ধনি চালকে ইংৰাজী কয়, গৌৰৱ গগৈ কেৱল ইংৰাজী কোৱা মানেই তেওঁ জ্ঞানী নহয় বুলিও ক'লে জয়ন্ত মল্ল বৰুৱাই। গৌৰৱ গগৈক এনেধৰণে কটাক্ষ কৰি গ'ল জয়ন্ত মল্ল বৰুৱাই। বিজেপিত যোগদান কৰিবলৈ ঠেং দাঙি আছে ভূপেন বৰাই, সেই কথাও ক'লে জয়ন্ত মল্ল বৰুৱাই। শকুনি ভাওলৈ দুই গগৈক হত্যা কৰা ষড়যন্ত্ৰ অখিল গগৈৰ, অখিল গগৈৰ বিৰুদ্ধেও মাত পাতিলে জয়ন্ত মল্ল বৰুৱাই। অখিল গগৈ অমংগলীয় বুলিও তেওঁ উল্লেখ কৰিলে। অখিল গগৈ যি নিৰ্বাচনত লাগিছে তেওঁ তাতে হাৰিছে বুলি তেওঁ উল্লেখ কৰিলে। কেৱল জেলত থকাৰ বাবে অখিল গগৈ জয়ী হৈছিল, ইতিমধ্যে যোৰহাটত কংগ্ৰেছ হাৰিব বুলি মানি লৈছোঁ বুলিও উল্লেখ কৰিলে জয়ন্ত মল্ল বৰুৱাই। আজি আমাৰ
প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল হৈছে আৰু আজিৰ মনোনয়ন পত্ৰ দাখিলৰ যি অনুষ্ঠান ইয়াতে নিশ্চয়কৈ আপোনালোকে উমান পাইছে যে ভাৰতীয় জনতা পাৰ্টি বা আমাৰ মিত্ৰ দলৰ প্ৰতি ৰাইজৰ আশীৰ্বাদ কি ধৰণে আছে আজি ডিব্ৰুগড়তে হওক লখিমপুৰতে হওক জনসমুদ্ৰ হৈছে অসমত কংগ্ৰেছ দলটো মানে ধ্বংসৰ গঢ়ালৈ যোৱা মূল কাৰণটোৱে হ'ল বংশবাদ আৰু ভাৰতবৰ্ষটো সেইটোৱেই ভাৰতবৰ্ষত কংগ্ৰেছ দল আজি ইমান বেয়া অৱস্থালৈ যোৱা কাৰণটোৱে হ'ল এটা পৰিয়ালক লৈ চলোৱা বংশবাদ অসমত এই বংশবাদটো নাছিলে দুই এজনৰ ল'ৰা ছোৱালী কিবা সৰু সৰু কিবা হৈছিল যদিও সিমান বংশবাদৰ প্ৰভাৱটো পৰা নাছিলে কিন্তু তৰুণ গগৈ ডাঙৰীয়াই পেৰাচুটেৰে আনি যেতিয়া লেণ্ডিং কৰাই দিলে আৰু বংশবাদৰ এটা ব্যৱস্থা অসমত আৰম্ভ কৰিলে তেতিয়াই কংগ্ৰেছ দলটো নিশেষ হোৱাৰ এটা লক্ষণ আমি দেখিছোঁ গতিকে মই কাৰো নাম নকওঁ কিন্তু অসম বা ভাৰতবৰ্ষত কংগ্ৰেছ দল নিশেষ হোৱাৰ মূল কাৰণেই হ'ল বংশবাদ আৰু যিটো আমি নীলা তেজৰ প্ৰভাৱ বুলি কওঁ এই নীলা তেজৰ প্ৰভাৱটো য'তেই পৰিছে তাতেই ধ্বংস হৈছে আৰু কংগ্ৰেছত এতিয়া নীলা তেজৰ প্ৰভাৱ থকা মানুহকেইজনক বাদ দি কোনো ভাৰতক ভাল পোৱা মানুহ যে তাত থাকিব পাৰিব সেই পৰিৱেশ নাই আৰু সেইকাৰণে কংগ্ৰেছ দলত প্ৰতিটো দিনেই মানুহ বেলেগ দললৈ গুচি আহে কংগ্ৰেছ দল ত্যাগ কৰে সেই পৰিৱেশটো দেখিছে এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ বিশ্বকাপ ফুটবল খেলাৰ সপোন অপূৰ্ণ হোৱাৰ পথত ভাৰতৰ হুৰুখোজা ষ্টেডিয়ামত আফগানিস্তানৰ হাতত পৰাস্ত ভাৰত 2-1 গ'লত আফগানিস্তানৰ হাতত ভাৰতৰ আত্মসমৰ্পণ আফগানিস্তানৰ হাতত পৰাস্ত হোৱাৰ পিছত বিশ্বকাপ ফুটবল খেলাৰ সম্ভাৱনা প্ৰায় নিৰ্বাপিত হ'ল ভাৰতৰ ফুটবল দলৰ অধিনায়ক আছিল সুনীল ছেত্ৰী ভাৰতৰ হৈ একমাত্ৰ গ'লটো দিয়ে অধিনায়ক সুনীল ছেত্ৰীয়ে কিন্তু বাকী খেলুৱৈসকলে যেনেধৰণৰ প্ৰদৰ্শন হয়তো দেখুৱাব পাৰিব লাগিছিল তেনেধৰণৰ প্ৰদৰ্শন হয়তো দেখুৱাব নোৱাৰিলে কিন্তু এই খেলখনক লৈ যথেষ্ট আশাবাদী আছিল ভাৰতীয় অনুৰাগীসকল আৰু অসমত যিহেতু আজি এই খেলখন অনুষ্ঠিত হৈছিল আৰু বহু সংখ্যক ফুটবল প্ৰেমী আজি গৈ ষ্টেডিয়ামত উপস্থিত হৈছিল অন্তিম সময়তো বহুতে টিকট কাটিছিল কিন্তু সকলোৰে আশাত চেঁচা পানী পৰিল কাৰণ বিশ্বকাপ ফুটবল খেলাৰ সপোন এতিয়া অপূৰ্ণ হোৱাৰ পথত ভাৰতৰ আজি আফগানিস্তানৰ হাতত ভাৰত পৰাস্ত হ'ল 2-1 গ'লত আফগানিস্তানৰ হাতত ভাৰতে আত্মসমৰ্পণ কৰিবলৈ বাধ্য হ'ল যোগ্যতা নিৰ্ণয়কাৰী খেল আছিল আজিৰ এই খেলখন আৰু সেই যোগ্যতা নিৰ্ণয়কাৰী খেলখনতেই ভাৰতৰ পৰাজয় হৈছে আফগানিস্তানৰ হাতত পৰাস্ত হোৱাৰ পিছত এতিয়া বিশ্বকাপ ফুটবল খেলাৰ সম্ভাৱনা প্ৰায় নোহোৱা হৈছে ভাৰতৰ ফুটবল দলৰ অধিনায়ক আছিল সুনীল ছেত্ৰী আৰু ভাৰতৰ হৈ একমাত্ৰ গ'লটো সুনীল ছেত্ৰীয়ে দিবলৈ সক্ষম হয় কিন্তু ইতিমধ্যেই 2 গ'ল আফগানিস্তানৰ তৰফৰ পৰা দিয়া হ'ল যাৰ ফলত 2-1 গ'লৰ ব্যৱধানত ভাৰত পৰাজিত হ'বলগীয়া অৱস্থাৰ সৃষ্টি হ'ল এয়া আমি ষ্টেডিয়ামৰ বাহিৰৰ দৃশ্য দেখুৱাইছোঁ এই খেলখন চাবলৈ যিহেতু সকলোৱে অধীৰ আগ্ৰহেৰে ষ্টেডিয়ামৰ ভিতৰত প্ৰৱেশ কৰিছিল কিন্তু সকলো আশাতে চেঁচা পানী কৰিল আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে লাইভত বিপুল অৱশেষত ভাৰত পৰাজিত হ'ল হয় আফগানিস্তানে 2-1 গ'লৰ ব্যৱধানত তেওঁলোকে জয়লাভ কৰিবলৈ সক্ষম হৈছে আৰু এইখন খেলত প্ৰথমতে সুনীল ছেত্ৰীয়ে পেনাল্টিৰ জৰিয়তে গ'ল দিছিলে বিপুল কিছু নেটৱৰ্কৰ অসুবিধা হয়তো হৈছে ধন্যবাদ জনাইছোঁ আপোনাক এই পোনপটীয়া সম্প্ৰচাৰৰ বাবে কিন্তু সকলো অনুৰাগী তাত আছে বৰ্তমানেও অনুৰাগীসকলে আশা কৰি আছিল যে ভাৰতে বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেলখনত সুন্দৰ প্ৰদৰ্শন আগবঢ়াই আফগানিস্তানক পৰাভূত কৰিবলৈ সক্ষম হ'ব আৰু বিশ্বকাপলৈ যোগ্যতা অৰ্জন কৰিব পাৰিব কিন্তু সেয়া বাস্তৱত নহ'ল আৰু এতিয়া যেন ভাৰতৰ বাবে বিশ্বকাপ ফুটবল খেলাৰ সপোন হৈ থাকি যাব যেন অনুমান হৈছে পলিটিকেল চুপতি কিন্তু অব্যাহত আছে গৌৰৱ গগৈৰ বাবেই কংগ্ৰেছৰ আজিৰ দুৰ্দশা হৈছে শিৱসাগৰত এই বিস্ফোৰণ মন্ত্ৰী পীযুষ হাজৰিকাৰ পিতৃ তৰুণ গগৈয়ে গৌৰৱ গগৈৰ ৰাজনীতিলৈ অনাৰ বাবেই ধ্বংস হ'ল কংগ্ৰেছ ৰাজনীতিলৈ গৌৰৱক ননাহেঁতেন কংগ্ৰেছৰ এই অৱস্থা নহ'লহেঁতেন বুলি পুনৰ মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই কালিও তেওঁ মন্তব্য কৰিছিল আজিও একেখিনি বক্তব্যই তেওঁ আকৌ এবাৰ সকলোৱে সন্মুখত ৰাখিছে গৌৰৱ গগৈয়ে পেৰাচুট লেণ্ডিং কৰিলে যাৰ বাবেই কংগ্ৰেছৰ এই অৱস্থা
কোনো কষ্ট নকৰা, দলৰ হৈ কাম নকৰা এজন নেতা যেতিয়া মাজতে আহি যাব, তেতিয়া স্বাভাৱিকতেই কষ্ট কৰা বা কাম কৰা নেতাসকলৰ অলপ মনত আঘাত হ'বই। আৰু সেয়াই হৈছে কংগ্ৰেছৰ নেতাসকলৰ সৈতে। গৌৰৱ গগৈ হঠাৎ আহি গ'ল, মুখ্যমন্ত্ৰী, এটা সময়ৰ মুখ্যমন্ত্ৰীৰ পুত্ৰ হিচাপে আহি গ'ল, আৰু সেয়েহে গৌৰৱ গগৈ সকলোৱে গুৰুত্বও দিলে, কিন্তু বাকী যিসকলে কাম কৰে সেই কাম কৰাসকলক গুৰুত্ব নিদিলে, যাৰ বাবেই কংগ্ৰেছত ত্যাগ কৰা লোকৰ সংখ্যা বাঢ়িবলৈ ধৰিলে। হিমন্ত বিশ্ব শৰ্মাক বেয়া ব্যৱহাৰ কৰাৰ কাৰণেই বহুতে কংগ্ৰেছ ত্যাগ কৰিছে বুলিও তেওঁ উল্লেখ কৰিলে। আমি বহু বিধায়কে গৌৰৱ গগৈক ৰাজনীতিলৈ অনাৰ বিৰোধিতা কৰিছিলোঁ, কিন্তু আমাৰ কথা কেন্দ্ৰীয় নেতৃত্বই গুৰুত্ব নিদিলে। আৰু এই কথাবোৰ যদি কেন্দ্ৰীয় নেতৃত্বই শুনিলেহেঁতেন, তেতিয়াহ'লে আজি কংগ্ৰেছৰ অৱস্থা এনে নহ'লহেঁতেন। পীযুষ হাজৰিকাৰ এই বক্তব্য। ইফালে কমলক্ষদেৱ পুৰকায়স্থয়ো একেই অভিযোগ উত্থাপন কৰিলে কংগ্ৰেছৰ নেতৃত্বৰ ওপৰত। ডেফিনেটলি নহ'ল হয়। গৌৰৱ গগৈ ডাঙৰীয়া ৰাজনীতিলৈ ওপৰৰ পৰা অহাৰ কাৰণে, পেৰাচুট লেণ্ডিং হোৱাৰ কাৰণেই আমি কংগ্ৰেছ দল ত্যাগ কৰিব লগা হ'ল। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বেয়া ব্যৱহাৰ কৰাৰ কাৰণেই আমি কংগ্ৰেছ দল ত্যাগ কৰিব লগা হ'ল। আঁঠুৱা কম্বল দিয়া ৰাজনীতিৰ আমি বিৰোধিতা কৰিছিলোঁ, তুষ্টিকৰণৰ বিৰোধিতা কৰিছিলোঁ, এইবিলাক কাৰণতে আমি কংগ্ৰেছ দল ত্যাগ কৰিবলৈ বাধ্য হ'লোঁ। হয়তো আমি বাধ্য, আমি নেৰিলে আমি এৰিবলৈ বাধ্যত পৰিছিলোঁ, কিয়, আমি দেশৰ কাৰণে কাম কৰিব লগা আছিল, ৰাজ্যৰ কাৰণে কাম কৰিব লগা আছিল। তথাপিতো কৈছোঁ, ওপৰৰ পৰা জঁপিয়াই নপৰিলে হয়তো কংগ্ৰেছ দলৰ, গৌৰৱ গগৈ ডাঙৰীয়া ওপৰৰ পৰা জঁপিয়াই নপৰিলে কংগ্ৰেছ দলৰ আজিৰ অৱস্থা নিশ্চয়কৈ নহ'ল হয়। চাওক, এটা দলৰ যদি নীতি আদৰ্শ ঠিক নাথাকে, তেনেহ'লে পৰিণাম কি হয়, এই কথাটো কংগ্ৰেছে এতিয়া হাৰে হাৰে বুজি পাইছে। পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ কাৰণেই কংগ্ৰেছ শেষ হৈছে। এফালে ৰাহুল গান্ধী অসমত, আৰু এফালে ৰাহুল গান্ধী সৰ্বভাৰতীয় পৰ্যায়ত, আৰু অসমত গৌৰৱ গগৈ। গৌৰৱ গগৈৰ পিতৃ তৰুণ গগৈৰ সমষ্টি তিতাবৰত আমি 20,000 ভোটত আগবাঢ়িম। গৌৰৱ গগৈৰ ঘৰ তিতাবৰত, কেৱল মুখ্যমন্ত্ৰীৰ প্ৰিমিয়াম কাৰ্ডখন খেলি থাকিল, তাত কোনো উন্নয়ন হোৱা নাই। এইবাৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দলগাঁও বিধানসভা সমষ্টিৰ বাহিৰে আটাইকেইটা সমষ্টিতে আমি 50,000 ভোটত আগবাঢ়িম বুলি সদৰি কৰিছে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই। মই গৌৰৱ গগৈৰ সমষ্টি, বিশেষকৈ তেওঁৰ দেউতাকৰ সমষ্টিত মই গৈছিলোঁ, যোৱা 4 দিন থাকি আহিছোঁ। মানুহৰ দুটা অভিযোগ, এটা হ'ল তেওঁ মানুহক চিনি নাপায়, কয় দেউতাকৰ কথা চিনি নাপায়। 2 নম্বৰ কথা, তেওঁ যদি সমষ্টিৰ পৰিসীমা নাজানে, সেইকাৰণে গুগল এপ লৈ পেলাই তেওঁ পৰিসীমাত ঘূৰিব লগা হৈছে। দ্বিতীয় কথা, যোৱা 2.5 বছৰে গৌৰৱ গগৈ তিতাবৰ যোৰহাটৰ এজনো কৰ্মীৰ ফোন ৰিচিভ নকৰিলে। গৌৰৱ গগৈক কৈছোঁ, আপুনি তিতাবৰত আমি 20,000 ওপৰ ভোট আমি লিডিঙত থাকিম, কাৰণ আপোনাৰ পিতৃয়ে তিতাবৰৰ একো কাম নকৰিলে, খালি মুখ্যমন্ত্ৰীৰ প্ৰিমিয়াম কাৰ্ডখন তেওঁ খেলিলে। আৰু তাতকৈও দুখৰ কথা, সেই তিতাবৰত তেওঁলোকৰ ঘৰো নাই, ভোটো নাই। এতিয়া যোৰহাটৰ ৰাইজ আমাতকৈ বেছি সচেতন আছে, মুখ্যমন্ত্ৰীৰ কথা মানুহে তাতে শুনিব, কাৰণ মুখ্যমন্ত্ৰীক মানুহে অন্তৰত লৈছে। অঁ, ডাইনেষ্টি পলিটিক্সত গৌৰৱ গগৈ 1 থাকিব, যিটো কংগ্ৰেছে গান্ধীক বিশ্বাস কৰে, যিটো কংগ্ৰেছে আজি অসমত গৌৰৱ গগৈৰ পিতৃক বিশ্বাস কৰিছিল, সেই পলিটিক্স নচলে। এই কাৰণটোৰ কাৰণে হৈছে, বহুত এনেকুৱা ব্যক্তি আছে যে গৌৰৱ গগৈতকৈও খুব ভাল, কিন্তু তেওঁলোকে যিহেতু ডাইনেষ্টি পলিটিক্সত বিশ্বাস কৰে, ওলাই আহিবলৈ বাধ্য হৈছে, আৰু সেইটোৱে আজি ফলাফল। লণ্ডন আমেৰিকাত থকা ৰান্ধনী চালকেও ইংৰাজী কয়। গৌৰৱ গগৈক তীব্ৰ কটাক্ষ কৰি এই মন্তব্য মন্ত্ৰী জয়ন্ত বল্লবৰুৱাৰ, বংশবাদৰ বাবে কংগ্ৰেছৰ এই অৱস্থা হৈছে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। আজিৰ তাৰিখত যদি এজন কংগ্ৰেছ দলৰ ৰাজ্যিক সভাপতিয়ে কয় যে তেওঁ ইংৰাজী কোৱাৰ কাৰণে তেওঁক ভোট দিব লাগে, তেতিয়াহ'লে সেই দলটোক মানে কিয় ভোট দিব? তেওঁ যে অসমীয়া ভালকৈ ক'ব নাজানে, অসমীয়া যে শিকিব নোৱাৰিলে, সেই কথাটো তেওঁ কোৱা নাই, সেইটোৱে ক'ব লাগে। অসমীয়া মানে অসমীয়া নজনাটোৱে অপৰাধ, অসমীয়া নজনাটোৱে দুখৰ কথা বা দুখৰ লাজ লগা কথা, ইংৰাজী নজনাটো লাজ লগা কথা নহয়। ইংৰাজীটো আমেৰিকাত থকা লণ্ডনত থকা টেক্সি ড্ৰাইভাৰটোৱে ভাল ইংৰাজী কয়, সেইকাৰণে সি জ্ঞানী হ'ব নেকি? আমেৰিকাত থকা লণ্ডনত থকা টেক্সি ড্ৰাইভাৰবিলাকে খুব ধুনীয়া ইংৰাজী নকয় জানো? কাম কৰা মানুহবিলাকে খুব ধুনীয়া ইংৰাজী নকয়, তাৰমানে তেওঁ জ্ঞানী মানুহ ইংৰাজী কয় কাৰণে। সেই যে ব্ৰিটিছৰ প্ৰতি যিটো মানে আমাৰ মানে আনুগত্যতা, স্বাধীনতাৰ আগৰ পৰাই যে থাকিল চাহাবৰ প্ৰতি আনুগত্যতা, সেইবিলাক প্ৰতিফলন হয়।
ভূপেন বৰাৰ এই কথাবিলাকে তেওঁৰ সেই ব্ৰিটিছৰ প্ৰতি ইংৰাজৰ প্ৰতি আনুগত্যতা প্ৰকাশ পায়। গতিকে সেইবিলাক নকৰি অসমীয়া মানুহে অসমীয়া ক'ব জনাক লৈ গৌৰৱ কৰিব লাগে যে মই অসমীয়া মানুহ, মই খুব সুন্দৰ অসমীয়া কওঁ, মোৰ মই মিচিং মানুহ, মই মিচিং ভাষা কওঁ, মই তিৱা মানুহ তিৱা কথা কওঁ, মই কাৰ্বি মানুহ কাৰ্বি কথা কওঁ, সেইটোৱে গৌৰৱ, সেইটোতে গৌৰৱ। মই ইংৰাজী কওঁ এইটোত কিয় গৌৰৱ? এইটো কিবা কথা হ'ল নেকি? লণ্ডন আমেৰিকাৰ মানে চুইপাৰজনেও ভাল ইংৰাজী কয়, মানে ৰান্ধনীজনেও ভাল ইংৰাজী কয়, ৱেটাৰজনেও ভাল ইংৰাজী কয়। ইংৰাজী ক'লে তেওঁ বিখ্যাত মানুহ নেকি? তেওঁ মানে বিজ্ঞ মানুহ নেকি? গতিকে সেই ইংৰাজী কোৱাৰ যিটো ব্যৱস্থা ক'লে তাৰ পৰা তেওঁৰ ব্ৰিটিছ প্ৰীতিটো ওলাই পৰে। আৰু এই ব্ৰিটিছ প্ৰীতি থকা মানুহক কিয় অসমীয়া মানুহে আদৰি ল'ব? আৰু ছুপাৰ প্ৰাইমত এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ।